এই মুহূৰ্তত মই উপস্থিত আছোঁ লক্ষীমপুৰৰ জিলা আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত আৰু এই মুহূৰ্তত প্ৰধান বৰুৱা আৰু মুখ্যমন্ত্ৰী এনেদৰে জিলা আয়ুক্ত কাৰ্যালয়ৰ সন্মুখভাগত উপস্থিত হোৱা পৰিলক্ষিত হৈছে। মিত্ৰজোঁটৰ প্ৰাৰ্থী প্ৰধান বৰুৱাৰ হৈ মনোনয়ন দাখিলৰ বাবে এনেদৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত হোৱা পৰিলক্ষিত হৈছে আৰু আজি যিহেতু প্ৰধান বৰুৱাই মনোনয়ন পত্ৰ দাখিল কৰিব। প্ৰতিকূল বতৰৰ মাজতো ইমান মানুহ আৰু এইবাৰতো প্ৰধান বৰুৱা অভিলেখ সংখ্যক ভোটত কেনেকৈ হ'ব, তেওঁ পদুমত কৰিব মহি পদুমত কৰিম, দুইটা কেনেকৈ একেলাগে ভূপেন বৰা 100% আহিবই, কিন্তু মোৰ পাজি লিখি 2025ত আহিব এইটো 100%। ভৰত নৰহে তেওঁ পদত্যাগ পত্ৰ দিছে, কিন্তু আগলৈ কি কৰিব সেইটো বিষয়ে তেওঁ আমাৰ লগত যোগাযোগত নাই। গতিকে মই ভাবোঁ যে এতিয়াও সেইটো আভ্যন্তৰীণ ৰাজনীতি। অহাকালি কংগ্ৰেছ দলৰ প্ৰাৰ্থীগৰাকীয়ে মনোনয়ন দিয়াৰ পিছতহে এই কথাখিনি পোহৰলৈ আহিব। তাৰ ৰাজনৈতিক সন্যাস লৈ পেলাই ৰাণী নহে আকৌ বিজেপি আমাৰ লগত দুইজনেই কথা পতা নাই এই মুহূৰ্তত, আৰু মই জানা দুইজনেৰে ফোনো চুইচ হ'ল। আমাৰ হিন্দু এৰিয়াত নাথাকিব, 2032লৈকে মুছলমান এৰিয়াতো নাথাকিব। কংগ্ৰেছ শূন্য হৈ যাব পাৰে নেকি? বহুত সম্ভাৱনা আছে। ভূপেন বৰুৱাই কিবা কথা পাতিছিল ভূপেন বৰুৱাৰ লগত? মই বাকী ইমান ক'ব নালাগে, 2025ত তেওঁ বিজেপি। মুখ্যমন্ত্ৰীগৰাকীয়ে কেইবাটাও মন্তব্য কৰাৰ পিছতে প্ৰধান বৰুৱাৰ হৈ মনোনয়ন পত্ৰ দাখিলৰ বাবে জিলা আয়ুক্ত কাৰ্যালয়ৰ প্ৰৱেশ কৰা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত মই দেখুৱাই আছোঁ প্ৰথম খবৰ দৰ্শকসকলক এই দৃশ্য।